Hello everyone, Assam Exam Simplified channel tole apnalok hokoluke swagatom janalo. Asha koru apnalok hokolue bhale ase. Ajir videot ami 24 Junor jonkhon Assam Tribune newspaper hoy. Hekhon ami bibhinno exam perspective pa alochona koribole ulaisu. Asha korisu jate ei video to apnalokok sahay koribo. Gotike ahoksun aji video to arambho koru. Ajir newspaper jone mi first page o sabole jao yate important news ki koise je Asia warming twice as fast as global average. Jeto ami gomba Asia is the largest continent in the world aru Asia with 60% of the global population. Okay, so our world er jiman population ase tare 60% population resides in Asia. Aru recently edu data dia hoise je Asia as compared to global average twice, nearly twice is warming faster. Okay, মানে global average ke aru dugun besi joldi fast warming hoise to global warming or jonto prokop hetu aru besi dekha pa goise hetu etu article at kwa hoise aru yare kisman issues ami already mane jikhini mane repercussions hoy hekine ami already dekha paisu jeneke global warming bahi joar karone Himalaya glacier masses lost hoy goise glacial lake outburst issues disaster issues hoine landslide issue aru extreme rainfall because these are the consequences of global warming gotike extreme rainfall hoar folot case severe damage loss of life বা landslide urban flood গটিকে এনেকুৱা ধৰণৰ ইস্যুস দেখা পোৱা গৈছে তাৰ পাছত যোনটো নেক্সট ইম্পৰ্টেন্ট আৰ্টিকল পেজ নম্বৰ 5 ত দিছে এই আৰ্টিকলটো বিশেষ আপোনালোকে নপঢ়িলে হ'ব বাট ইয়াৰে যোনটো হেডিং দ্যাট ক্যান বি ইউজড ইন ইয়োৰ মেইনছ আনসাৰ যেনেকে IIT Guwahati develops cost effective water treatment system যেহেতু গম পাও আমাৰ অসমৰ ওয়াটাৰ যদি কিছুমান ইস্যুস দেখা পোৱা যায় দ্যাট ইজ মেইনলি ফ্লোৰাইড আৰু আইৰণৰ যোনটো মাত্ৰা ইন দা গ্ৰাউণ্ড ওয়াটাৰ দ্যাট ইজ ভেৰি হাই বা আৰ্ছেনিকৰ মাত্ৰা দ্যাট ইজ ভেৰি হাই হয়নে অলৰেডি আমি আগৰ নিউজপেপাৰ এনালিসিস সমূহত ডিসকাস কৰিছিলো যাৰ ফলত বহুতো ওয়াটাৰ বোৰ্ন ডিজিজেস আমাৰ অসমৰ পপুলেশনৰ মাজত দেখা পোৱা যায় গটিকে আপোনালোকৰ যদি এক্সামত কোনো ধৰণৰ অসমৰ ওয়াটাৰ ৰিলেটেড ইস্যুজৰ ৰিলেটেড যদি কোৱেশ্চন আহে তেতিয়া এই ধৰণে এজ এ সাজেশনস যেতিয়া আপোনালোকে কব পাৰিব যে কেনেকে আমাৰ অসম গৱৰ্ণমেণ্টে বা উইথ দা হেল্প অফ IIT গুৱাহাটী কিছুমান কষ্ট ইফেক্টিভ ওয়াটাৰ ট্ৰিটমেন্ট সিস্টেম ডেভেলপ কৰিছে যাৰ জৰিয়তে আমি গ্ৰাউণ্ড ওয়াটাৰ পৰা ফ্লোৰাইড আৰু আইৰণৰ মাত্ৰাটো ৰিমুভ কৰিব পাৰো বা ট্ৰিট কৰাত ইজি হৈ যায় গতিকে এনেকে এক্সাম্পল সমূহ আপোনালোকে নিউজপেপাৰৰ পৰা লিখিব পাৰিব তাৰ পাছত আজিৰ যোনটো এডিটোৰিয়েল সেকশন যোনটো আৰ্টিকল আছে ইয়াতে মেইনলি কিহৰ বিষয়ে আলোচনা কৰিছে এস্কেলেশন অফ ইজৰাইল ইৰাণ ওয়াৰ যেহেতু আপোনালোকে গম পায় যে ৰিসেন্টলি বেসিক্যালি জুনৰ আই থিংক 12 জুনৰ পৰা সিভিয়াৰ ইৰাণ আৰু ইজৰাইলৰ এটেক দেখা পোৱা গৈছে গতিকে এই যোনটো এটেক বা এই যোনটো ইস্যু চলি আছে ইয়াৰ যদি আমি ৰিজনস বোৰ জানিব যাও উই নিড টু গো টু দা হিষ্ট্ৰী গতিকে রাইটারে আজি এই যোনটো যুদ্ধ বা হোৱাট ইজ দ্য ৰিলেশন বিটুইন ইজৰাইল এণ্ড ইৰাণ কেনেকে তেওঁলোক মানে দুইখন কান্ট্ৰি এটা হস্টাইল কান্ট্ৰি হিচাপে গঢ়ি তুলিলে ইয়াৰ হিষ্ট্ৰীৰ বিষয়ে আলোচনা কৰিছে আৰু এই যিসমূহ যুদ্ধ এই যুদ্ধ হৈ থকাৰ ফলত বৰ্তমান আমাৰ মিডল ইষ্টৰ যোনটো জিঅ'পলিটিক্যাল ল্যান্ডস্কেপ দ্যাট ইজ হাইলি ইম্পেক্টিং হয়নে আইডিঅলজিক্যাল শিফট দেখা পোৱা গৈছে বিকজ অফ দ্য regional ambitions গটিকে ইয়াৰে যদি আমি হিষ্ট্ৰী চাবলৈ যাও ইয়াতে ৰাইটাৰে কি কৈছে যে prior to 1979 যেতিয়া ইসলামিক ৰিভলিউশন হৈ আছিল ইন দা ইৰাণ তাতে ফলভি ডাইনেষ্টি তাতে যোনটো ডেভেলপ হৈছিল ইৰাণত ডিউৰিং দা 1979 সো হেখিনি সময়ত তেওঁলোকৰ খুব ভাল ইজৰাইলৰ লগত ভাল ইকোনমিক ৰিলেশনস আছিল আৰু যেহেতু আৰু হেখিনি সময়ত ইৰাণ ওয়াজ আ সেকেন্ড মুসলিম মেজৰিটি কান্ট্ৰি টু ৰিকগনাইজ ইজৰাইল যেহেতু আমি গম পাও ইজৰাইলক এতিয়াও বহুতো কান্ট্ৰি আছে যোনে ৰিকগনিশ্যন দিয়া নাই এজ এ কান্ট্ৰি বাট
Iran was the second Muslim country who recognized Israel as a country. Okay, গতিকে এনে ক্ষেত্ৰত তেওঁলোকে বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ ৰিলেশ্যনসমূহ খুব ভাল আছিলে, ইকনমিক হওক, ষ্ট্ৰেটেজিক হওক, পলিটিকেল হওক, গতিকে এনেকুৱা ধৰণৰ ভাল কপাৰেশ্যন দেখা পোৱা গৈছিলে। বাট আফটাৰ 1979 যেতিয়া ইৰাণৰ ৰিভলিউশ্যন আহিলে, দেন তেওঁলোকৰ যোনটো গভৰ্ণমেণ্ট হ'ল ডেট ৱাজ প্ৰ' ৱেষ্টাৰ্ণ শ্বাহ, মানে তেওঁলোকে মেইনলি কিহক ছাপৰ্ট কৰিছিলে, দে ৱাৰ ছাপৰ্টাৰ অফ পেলেষ্টাইনিয়ান। গতিকে সেইকাৰণে তেওঁলোকৰ মেইন এজেণ্ডাটোৱে আছিলে যে অপ'জিং দ্য ইজৰাইল, কাৰণ ইজৰাইল আমি গম পাওঁ ইজৰাইলটো পেলেষ্টাইনৰ যুদ্ধ, আৰু পেলেষ্টাইন ইজ মুছলিম ডমিনেটেড কাণ্ট্ৰি হয়, কাণ্ট্ৰি বা এৰিয়া বুলি ক'ব লাগিব, বিকজ ডেট ইজ নট ফিক্সড এট দেট মুমেণ্ট। গতিকে সেই তাৰ পৰা 1979ৰ পৰা ইজৰাইলৰ লগত ইৰাণৰ যোনটো ৰিলেশ্যন সেইটো ডিটৰিয়েট হ'ব ষ্টাৰ্ট কৰিলে, আৰু তেওঁলোকৰ যোনটো মেইন ইৰাণিয়ান ৰিভলিউশ্যন আইডিঅলজি, তাৰ ওৱান অফ দ্য ফাউণ্ডেশ্যনেল পিলাৰ ৱাজ অপজিশ্যন টু ইজৰাইল, মানে ইজৰাইলক অপ'জ কৰা। আৰু ঠিক তেনেদৰে ইজৰাইলক অপ'জ কৰাৰ ক্ষেত্ৰতে তেওঁলোকে যিখিনি পেলেষ্টাইনিয়ান ছাপৰ্টাৰ যিখিনি গ্ৰুপ আছে বা এণ্টি ইজৰাইল গ্ৰুপ আছে, লাইক হেজবুল্লাহ ইন লেবানন, হামাছ, অ'কে, পেলেষ্টাইনিয়ান ইছলামিক জিহাদ, গতিকে এনেকুৱা ধৰণৰ গ্ৰুপক তেওঁলোকে ছাপৰ্ট কৰিলে। আৰু এট দ্য ছেইম টাইম ইজৰাইল ৱাজ গেইনিং ছাপৰ্ট ফ্ৰম US বা আদাৰ ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ। তাৰপিছতে সেনেকেই শ্ল'লি এনেকৈ ধৰণৰ তেওঁলোকৰ প্ৰক্সি ৱাৰ বা চাইলেণ্ট ৱাৰ চলি আহিছিলে। বাট আফটাৰ 2023 বা আৰ্লি 2024ৰ পৰা তেওঁলোকে ডাইৰেক্ট এটেক, যোনটো আগতে শ্বেডো ৱাৰ হৈ আছিলে সেইটোৰ সলনি এতিয়া তেওঁলোকে ডাইৰেক্ট কনফ্ৰণ্টেশ্যন কৰা আৰম্ভ কৰিলে। কেনেকৈ আৰম্ভ কৰিলে? প্ৰথমতে ইৰাণে যিসমূহ ইজৰাইলে প্ৰথমবাৰৰ কাৰণে ইৰাণিয়ান যিখিনি এম্বেচিজ আছে সেইসমূহক এয়াৰ ষ্ট্ৰাইক কৰিলে, আৰু ইয়াৰে অপজিশ্যনত ইৰাণে আকৌ ড্ৰোন এটেক কৰা আৰম্ভ কৰিলে। আফটাৰ ডেট ইজৰাইল উইথ দ্য হেল্প অফ US তেওঁলোকে আকৌ ৰিটেলিয়েট কৰিব ষ্টাৰ্ট কৰে, আৰু এনেকৈ যুদ্ধটো আৰম্ভ হ'ল। অ'কে, চ' এইখিনিয়ে হিষ্ট্ৰী আৰ্টিকলত ৰাইটাৰে লিখিছে, হোৱাট ইজ দ্য হিষ্ট্ৰী বিহাইণ্ড দিছ। আৰু এতিয়া যদি আমি বৰ্তমান চিনেৰিঅ চাবলৈ যাওঁ, বৰ্তমান একচুৱেলি ইজৰাইলে এইটো মানে তেওঁলোকে কৈছে যে ইৰাণ ইজ ডেভেলপিং চাম ভেৰি হাৰ্ছ নিউক্লিয়াৰ ৱেপন উইচ ইজ ডেভাষ্টেটিং ফৰ দ্য হোল ৱৰ্ল্ড অলছ', সেইকাৰণে তেওঁলোকে মেইনলি এটেক কৰিছে। বাট ডেট ইজ নট দ্য ৰিজন, তেওঁলোকৰ নিজৰ ৰিজনেল এম্বিশ্যনছ পূৰা কৰিবৰ কাৰণে এই ধৰণৰ ৱাৰ চলি আছে, উইচ ইজ অলছ' ছাপৰ্টেড বাই US অলছ', এইটো আপোনালোকেও গম পায়। গতিকে ইয়াৰ ক্ষেত্ৰত এতিয়া কি মানে ছাইড ইফেক্ট দেখা পোৱা গৈছে, যেনেকৈ ইৰাণে এতিয়া বৰ্তমান কৈ আছে যে দে আৰ গোয়িং টু ক্ল'জ দ্য ষ্ট্ৰেইট অফ হৰমুজ। গতিকে এক্সাম পাৰ্চপেক্টিভৰ পৰা আপোনালোকৰ বিশেষকৈ MCQ বেছ এক্সামত দ্য লোকেশ্যন অফ ষ্ট্ৰেইট অফ হৰমুজ বা কি কাণ্ট্ৰিয়ে কভাৰ কৰি আছে, ইভেন যদি আপোনালোকে এইবাৰৰ APSC প্ৰিলিমছৰ কুৱেশ্যন পেপাৰখন চাই, তাতে বহুতো মেথছ দ্য ফল'য়িং আহিছে, যেনেকৈ গ্ৰাছলেণ্ডৰ হওক বা কোল্ড কাৰেণ্টছৰ হওক, সেনেকৈ নেক্সট আপোনালোকৰ ষ্ট্ৰেইটসমূহৰো মেথছ দ্য ফল'য়িং আহিব পাৰে। গতিকে সেনেকৈ আপোনালোকে ষ্ট্ৰেইটছসমূহ পঢ়িব পাৰিব। গতিকে সেইটোৱে কৈছে, আৰু ইয়াৰ ফলত এতিয়া কি ইফেক্ট হ'ব পাৰে, যিহেতু ষ্ট্ৰেইট অফ হৰমুজ যদি বন্ধ কৰি দিয়া যায়, অইলৰ যোনটো পাৰ ডে মানে যোনটো ছাপ্লাই হয় সেইটো ডিষ্টাৰ্ব হ'ব, তাৰ ফলত অইলৰ প্ৰাইচেছসমূহ বাঢ়িব, ইকনমিক ডিষ্ট্ৰাপশ্যন হ'ব, ট্ৰেড ৰিলেশ্যনছসমূহত ইম্পেক্ট পৰিব, অভাৰঅল যিখিনি ইনফ্লেশ্যন আছে সেইটো ইম্প্ৰুভ হ'ব পাৰে, ইট উইল আল্টিমেটলি ইম্পেক্ট দ্য গ্ল'বেল ইকনমি। অ'কে, গতিকে সেইকাৰণে আমি ইমিডিয়েট চলিউশ্যন অনাটো দৰকাৰী, আৰু সেইটো মেইনলি হুজ ডিউটি ইজ দিছ, যিসমূহ ৱৰ্ল্ড ইনষ্টিটিউশ্যনছ আছে, যেনেকৈ ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল হওক বা ৱৰ্ল্ড বেংক হওক, বা তেওঁলোকে মিলি পেলাই এটা চলিউশ্যনত অহাটো খুব দৰকাৰী, সেইটোৱে এই আৰ্টিকলটোত আলোচনা কৰিছে। তাৰপাছত নেক্সট যোনটো আৰ্টিকল, এইটো ইয়াতে আপোনালোকে জাষ্ট কেতিয়াবা পাছিং ৰেফাৰেঞ্চত ইয়াৰে কিছুমান ৱৰ্ড ব্যৱহাৰ কৰিব পাৰিব বা যিখিনি ছাজেশ্যনছ আছে। ইয়াতে কিহৰ বিষয়ে ডিছকাছ কৰিছে যে ৰিনিউৱেবল এনাৰ্জি ইউজ ইন একুৱাকালচাৰ। আমি যদি আপোনালোকে গম পায় হোৱাট ইজ একুৱাকালচাৰ, একুৱাকালচাৰ মিনছ কি হয়, ফাৰ্মিং অফ একুৱেটিক অৰ্গেনিজমছ লাইক
fish, shellfish বা aquatic plants in a controlled conditions. যেতিয়া কণ্ট্ৰল কণ্ডিশ্যনছত আমি যেনেকৈ এইসমূহ একুৱেটিক অৰ্গেনিজমছসমূহ ব্যৱহাৰ মানে ফাৰ্ম কৰোঁ ফৰ আৱাৰ ইকনমিকেল বেনিফিট, তো সেইটোকে একুৱাকালচাৰ বুলি কোৱা হয়। আৰু যদি আমি ছাষ্টেইনেবলি এই কামটো কৰোঁ, তেতিয়া আমাৰ যিসমূহ নেচাৰেল ৱাটাৰ বডিজ আছে য'ত অভাৰ এক্সপ্লইটেশ্যন অফ ফিছ ফাৰ্মিং দেখা পোৱা যায়, সেইটো ৰিডিউচ হ'ব। বাট এট দ্য ছেইম টাইম কি হয়, যেতিয়া একুৱাকালচাৰ আমি কৰোঁ সেইখিনি সময়ত ইট ইজ এ ভেৰি এনাৰ্জি ইনটেনচিভ অপাৰেশ্যন, যাৰ ফলত ইয়াৰ প্ৰডাকশ্যন কষ্টটো ভেৰি হাই হয়। আৰু সেইবাবে যিসমূহ একুৱাকালচাৰ ফাৰ্মাৰ আছে তেওঁলোকৰ প্ৰফিটেবিলিটিটো ইম্পেক্ট পেলায়। তো উই নিড টু গ' ফৰ ছাষ্টেইনেবল ৱেজ। আৰু ছাষ্টেইনেবল ৱেজত আমি কি অল্টাৰনেটিভ ল'ব পাৰোঁ, ডেট ইজ ইউজেছ অফ ছ'লাৰ পাৱাৰ। ছ'লাৰ পাৱাৰ আমি কেনেকৈ ইণ্টিগ্ৰেট কৰিব পাৰোঁ ইন একুৱাকালচাৰ, লাইক পাৱাৰিং দ্য ইকুইপমেণ্ট, যিসমূহ ইকুইপমেণ্ট আছে সেইসমূহ যদি পাৱাৰ দিবলগীয়া হয়, মানে কাৰেণ্টৰ দৰকাৰ হয়, ডেট উই কেন গেইন ফ্ৰম দ্য ছ'লাৰ এনাৰ্জি। এৰিয়েশ্যন ছিষ্টেম বা ৱাটাৰ পাম্পত এইসমূহত আমি ছ'লাৰ এনাৰ্জি ব্যৱহাৰ কৰিব পাৰোঁ। ইভেন ছ'লাৰ পাৱাৰ্ড এৰেটাৰ লাইক which will help to maintain the optimal oxygen level in the fish ponds. Okay, আৰু ইয়াৰ লগতে আপোনালোকে কিছুমান MCQ বেছড পইণ্টো এই আৰ্টিকলটোৰ পৰা গম পাব কেনেকৈ একুৱাকালচাৰ বিভিন্ন এক্সাম্পলছ আছে, লাইক হাইড্ৰপনিক্স। এক্সামত ডাইৰেক্ট আহে হোৱাট ইজ হাইড্ৰপনিক্স। হাইড্ৰপনিক্স মানে হ'ল গ্ৰ'য়িং অফ প্লাণ্ট ইন ৱাটাৰ। যেতিয়া আমি ৱাটাৰত উইদাউট ছইলৰ মিডিয়াম ব্যৱহাৰ নকৰাকৈ যেতিয়া আমি অনলি ৱাটাৰ এজ এ মিডিয়াম আমি প্লাণ্ট গ্ৰ' কৰোঁ, ডেট ইজ নন এজ হাইড্ৰপনিক্স। সেইটো এটা ছফিষ্টিকেটেড প্লান্টেশ্যন ছিষ্টেম হয় ডেট নিডছ লটছ অফ কেয়াৰ এণ্ড ইণ্টেনচিভ টেকন'লজিজ, য'ত এগেইন আমি ছ'লাৰ পাৱাৰ ব্যৱহাৰ কৰিব পাৰোঁ। নেক্সট আহিব একুৱাপনিক্স। একুৱাপনিক্স মানে কি হয়, ইণ্টিগ্ৰেশ্যন অফ ফিছ এণ্ড প্লাণ্ট কাল্টিভেশ্যন, মানে প্লেণ্ট কাল্টিভেশ্যনৰ লগত আমি ফিছ একেলগে যেতিয়া আমি ইণ্টিগ্ৰেট কৰি গ্ৰ' কৰোঁ, ডেট ইজ নন এজ একুৱাপনিক্স। অ'কে, চ' এই আৰ্টিকলটোৰ পৰা আমি এইখিনিয়ে গম পালোঁ। নেক্সট যোনটো আৰ্টিকল, এই আৰ্টিকলটোত কিহৰ বিষয়ে আলোচনা কৰিছে, লিথেল প্ৰেছাৰ। লিথেল প্ৰেছাৰ মানে কি হয়, আমি যদি আফটাৰ ইণ্ডিপেণ্ডেঞ্চ চাবলৈ যাওঁ, বৰ্তমান আমাৰ ৰুৰেল টু আৰ্বান মাইগ্ৰেশ্যন ইজ ইনক্ৰিজিং এট এ ভেৰি হাই পেচ, হয়নে? গতিকে ইয়াৰ ৰিজনছ কি হয়, বিকজ অফ ফ্ৰেগমেণ্টেড এগ্ৰিকালচাৰেল লেণ্ড, ৰুৰেল আনএমপ্লয়মেণ্ট। গতিকে এনেকুৱা ধৰণৰ ইছ্যুজ হোৱাৰ বাবে কি হয়, যিসমূহ ৰুৰেল ইউথ আছে তেওঁলোকৰ যিহেতু এমপ্লয়মেণ্ট অপৰচুনিটিজ আৰ ভেৰি লেছ ইন ৰুৰেল এৰিয়া, ডেট ইজ ৱাই দে আৰ মাইগ্ৰেটিং টু আৰ্বান এৰিয়াজ। আৰু যদি আমি ৰিচেণ্ট ডেটা চাবলৈ যাওঁ, ইণ্ডিয়াছ আৰ্বান হেডকাউণ্ট ইজ লাইকলি টু চাৰ্জ বাই 70 মিলিয়ন ইন দ্য নেক্সট 20 years। মানে আমাৰ ইণ্ডিয়াৰ আৰ্বান পপুলেশ্যনটো 70 মিলিয়ন হ'ব গৈ আছে। ইভেন ৱৰ্ল্ড বেংকৰ যদি এষ্টিমেট চাবলৈ যাওঁ, 40% of the population will be residing in urban areas, which was 31% in 2011 census. Or মতে যদি চাওঁ 2011 সময়ত 31% আছিলে, which will going to be increased by 40%. Okay, আৰু ইভেন আমাৰ urban areas are contributing 70% of the GDP. তো ইয়াৰ ক্ষেত্ৰত আমি গম পালোঁ যে how much a important factor it is to মানে ভালদৰে যেতিয়া আমি আৰ্বান এৰিয়াজসমূহ ভালদৰে আমি যেতিয়া গভৰ্ণ কৰিম, তেতিয়াহে আমি ইকনমিক যিখিনি আউটপুট আছে ফ্ৰম দ্য আৰ্বান এৰিয়াজ সেইটো আমি আৰু এনহেঞ্চ কৰিব পাৰিম, বিকজ দে আৰ কণ্ট্ৰিবিউটিং 70% টু দ্য GDP। গতিকে যিহেতু আমি ওৱান ছাইডেডত উই আৰ হোপিং টু বিকাম থাৰ্ড লাৰ্জেষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড, আৰু সেনে ক্ষেত্ৰত যদি আমি আৰ্বান লোকেল বডিজত বা আৰ্বান এৰিয়াজত এনেকুৱা ধৰণৰ ইছ্যুজ দেখা পাওঁ, ডেট ইজ নট কমপ্লাইনিং উইথ আৱাৰ হাই এম্বিশ্যন, হয়নে? গতিকে সেনে ক্ষেত্ৰত আমি কিছুমান ছাষ্টেইনেবল চলিউশ্যন বা আৰ্বান ডেভেলপমেণ্টেল চলিউশ্যনৰ প্ৰতি আগবাঢ়িব লাগিব, যাতে আমি আমাৰ যোনটো ইকনমিক ডেভেলপমেণ্ট উই নিড টু কোপ আপ উইথ দ্য ষ্টেণ্ডাৰ্ড অফ লিভিং ইন দ্য আৰ্বান এৰিয়াজ। যিহেতু আমি গম পাওঁ আমাৰ ইছ্যুজ কি হয় হাই মাইগ্ৰেশ্যন হোৱাৰ ফলত, ইছ্যুজ লাইক পপুলেশ্যন গ্ৰ'থ হোৱাৰ ফলত কি হয়, যিখিনি ৰেচিডেঞ্চিয়েল এৰিয়া ডেট ইজ ট্ৰান্সফাৰ্ড ইনটু এ স্লাম কমপ্লেক্সেছ, স্লাম এৰিয়াৰ মানে স্লাম এৰিয়াৰ যিখিনি
এৰিয়া আছে সেইটো বেছি ইনক্ৰিজ হোৱা দেখা পোৱা যায় বিকজ আনঅৰ্গেনাইজ আনৰেগুলেটেড মাইগ্ৰেশ্যনছ দেখা পোৱা যায় তাৰ উপৰি ট্ৰান্সপৰ্টেশ্যন ফেচিলিটিজত বহুত ইম্পেক্ট পৰে যেনেকৈ ইভেন আমি এতিয়া গুৱাহাটীতে এক্সাম্পল দেখিব পাৰোঁ হাই ট্ৰেফিক হয়নে হাই মাইগ্ৰেশ্যনৰ ক্ষেত্ৰত হাই ট্ৰেফিক তাৰ উপৰি পাব্লিক ট্ৰান্সপৰ্ট ছিষ্টেমৰো ইম্পেক্ট পৰে আৰু লগতে যিখিনি এক্সট্ৰা গ্ল'বেল ৱাৰ্মিং বা এনভাইৰমেণ্টেল ফেক্টৰছে সেইসমূহতো ইম্পেক্ট পৰে গতিকে ৰিচেণ্টলি এটা ইনিচিয়েটিভ বা ইউনিয়ন মিনিষ্ট্ৰি অফ হাউচিঙৰ এক্সাম্পল হৈছে ডেট ইজ এবাউট আৰ্বান চেলেঞ্জ ফাণ্ড ইয়াৰ জৰিয়তে যিখিনি আৰ্বান এৰিয়াজত যিখিনি প্ৰব্লেমছ আছে তো সেইখিনি মিটিগেট কৰিবৰ কাৰণে এই ধৰণৰ এটা ফাণ্ড ডেভেলপ কৰা হৈছে তো যেনেকৈ ছেটেলাইট টাউনশ্বিপ ডেভেলপ কৰিব লাগিব আমি গ্ৰীণ কভাৰেজ আমি ডেভেলপ কৰিব লাগিব প্লান চিটি ডেভেলপ কৰিব লাগিব এণ্ড এট দ্য ছেইম টাইম উই নিড টু enhance the employability opportunities in the rural area also যাতে আমি মাইগ্ৰেশ্যনটো ৰিডাইৰেক্ট কৰিব পাৰোঁ towards the rural area so হেতুৱে এই আৰ্টিকলটোত কৈছে that is this article is also very important আপোনালোকে নিউজ পেপাৰখন পঢ়িব পাৰিব again আৰু এটা very important article আজি নিউজ পেপাৰত আলোচনা কৰিছে that is about the literate state Tripura has become the third fully literate state in the country after Mizoram and Goa. Recently, apnalage newspaper poise sage Mizoram has become the first state in the country to become fully literate. Tarpisot Goa, tarpisot eta third aise Tripura. So amar north easter duikhon state fully literate hobo hoise. Gorike that is a very mane bhal khobor amar karone. To exam perspective apnalage edu gom pabo laibo je ekhon state যেতিয়া ফুল্লি লিটাৰেট হয় ইয়াৰ মিনিং এইটো নহয় যে তাৰে 100% পপুলেশ্যন ইজ লিটাৰেট যেতিয়া এখন ষ্টেটৰ 95% প্লাছ পপুলেশ্যন লিটাৰেট হয় দেন ডেট কেন বি কনচিডাৰ্ড এজ ফুল্লি লিটাৰেট আৰু ফুল্লি লিটাৰেট মানে এনেকুৱা নহয় যে প্ৰত্যেকগৰাকী ব্যক্তি গ্ৰেজুৱেট হয় বা হাই তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে সেনেকুৱা নহয় তেওঁলোকে যেতিয়া বেচিক লিখা পঢ়াখিনি তেওঁলোকে গম পায় যিকোনো এটা লেংগুৱেজেছত then that is considered as literate okay so hetwe eta kwa hoise gotike ajir video ekhine important article asile aha koru video to apnalokok help koribo comment section ot janabo apnalokor ajir video analysis to kenukwa lagile aru apnalokor babe duta question ase apnaloke question keta answer dibo try koribo je first apnaloke answer koribo je what is the capital of Iran okay aru next question to hold that recently our Indian government had an operation start korisile to rescue the Indian diaspora which is residing in Iran so Iranot jehetu eta bortoman attack hoise gorike he operation tor dam ki hoy aji video dekhini asle thank you everyone ami next video akko log pam thank you all